এজাক প্ৰচণ্ড ধুমুহা যেন সকলো উৰাই আনিছে, এফালৰ পৰা তচনচ কৰি দেখিছে, আৰু এয়া মুখলধাৰা বৰষুণ, মুখলধাৰা বৰষুণৰ কোবত দেখিছে এফালৰ পৰা ইপিনে ধুমুহা বতাহ, আৰু এয়া দেখিছে গুৱাহাটী দৃশ্য। আজি চাই থাকিব প্ৰতিলৈকে খুব ধুনীয়াকৈ দেখাইছোঁ যিহেতু গুৱাহাটী মহানগৰী কি অৱস্থা। স্বাগতম জনাইছোঁ ভিডিঅ'টোলৈ। দেখিছে এয়া মুখলধাৰা বৰষুণ, মুখলধাৰা বৰষুণৰ লগে লগে বৰদৈচিলা, আৰু আনফালেদি দেখিছেনে এয়া, এইফালে চাওক, এয়া মালিগাঁও যিখন নীলাচল উৰণ সেতু নতুনকৈ বনাইছে, যিটো আদাবাৰী পাৰে, এইফালে দেখিছে সন্মুখতে পানী পানী হৈ গৈছে, চাৰিওফালে তলত সন্মুখত চবফালে পানী, কিমান বেছি পানী দেখিছে। আৰু এইফালে চাওক, কামাখ্যা যোৱা ৰাস্তাত গছ বাগৰি পৰিল গাড়ীৰ ওপৰতে, দেখিছে কেনেকুৱা পৰিৱেশ। আৰু এয়া হৈছে পাণ বজাৰ, পাণ বজাৰৰ দৃশ্য এয়া। চাই আছে একে ব্লগছ, আজি দেখাই আছো একে ব্লগছত গুৱাহাটী মহানগৰীৰ এজাক বৰষুণত কি অৱস্থা দেখিছে। এইটো হৈছে জু ৰোড, জু ৰোডত যিহেতু জু ৰোডৰ অৱস্থা দেখিছে এয়া, পানী দেখিছে আঁঠু ওপৰলৈকে হৈছে, গোটেই গাড়ীবোৰ ৰখি গৈছে। আৰু এতিয়া চাওক গুৱাহাটী মহানগৰী, ইয়াত ট্ৰেফিক জাম, কেনিও যাব নোৱাৰি। আৰু এয়া দেখিছে, এয়া যে দেখিছে হাতীগাঁও, হাতীগাঁৱৰ পানী দেখিছে, গাড়ীবোৰ চলি আছে যেন এখন নদী পাৰ হৈ আছে, তেনেকুৱা লাগিছে, হয়নে। বন্ধুসকল, এয়াই হৈছে আমাৰ ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ আচল ৰূপ দেখিছে। ফেঞ্চি বজাৰত ইমান ধুমুহা, ইমান ধুমুহা বৰষুণ, মানে এফালৰ পৰা তাণ্ডৱলীলা চলাই নিয়া নিচিনা, মানে গছ ঘৰ চৰ সৰু সুৰাকৈ চব ভাঙি ছিঙি গৈ আছে, ইমান ধুমুহা, মানে ইমান আধা ঘণ্টামান হৈ গৈছে, বৰষুণ পৰি আছে আৰু আহি আছে। চালে আপোনালোকে গুৱাহাটী বৰষুণৰ ফলত কি অৱস্থা, চাই থাকিব একে ব্লগ।